আজি জনতা ভৱনত কেবিনেট বৈঠক কেবিনেটত সিদ্ধান্ত লোৱা হ'ব বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ দিনৰ 11 বজাৰ পৰা আৰম্ভ হৈছে এই কেবিনেট বৈঠক মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত আজি পঞ্চমখন কেবিনেট বৈঠক অনুষ্ঠিত হৈ আছে জনতা ভৱনত ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছিল নতুন চৰকাৰখনে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বাধীন চৰকাৰখনে সিদ্ধান্ত লৈছিল প্ৰত্যেক বুধবাৰে একোখনকৈ কেবিনেট বৈঠকৰ আয়োজন কৰা হ'ব আৰু সেই মৰ্মে আজি মন্ত্রী হিমন্ত বিশ্ব শর্মা কেবিনেটৰ পঞ্চমখন বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ আছে জনতা ভৱনত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই বৈঠকত লোৱা হ'ব পাৰে শেহতীয়াকৈ যিহেতু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাক লৈ কিছু বিসংগতি দেখা গৈছে দোদুল্যমান অৱস্থাত আছে ছাত্ৰ ছাত্ৰীসকল মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাক লৈ হয়তো আজি কিছু সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে শেহতীয়াকৈ জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা তৎপৰ হৈ পৰিছে বিভিন্ন ঠাই বান গৰাখহনীয়াৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰি আছে হয়তো বান গৰাখহনীয়াক লৈও কিছু সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে মাইক্ৰ' ফাইনেন্সক লৈ এটা বিসংগতি দেখা দিছে বিভিন্ন স্থানত মহিলাসকলে প্ৰতিবাদ কৰি আছে চৰকাৰে নিৰ্বাচনৰ পূৰ্বে যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি বৰ্তমান পালন কৰাত যেন কিছু বেমেজালিৰ সৃষ্টি হৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰা হ'ব কিন্তু তাত বহুকেইটা কিন্তু পৰন্তু যদি এনেকুৱা ধৰণৰ শব্দ চৰকাৰে লগাই দিছে গতিকে এই সকলোবোৰ বিষয়ত হয়তো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব এই কেবিনেট বৈঠকত কিছু সময়ৰ পিছতে বৈঠক সমাপ্ত কৰি বৈঠকৰ মুখপাত্ৰ পীযুষ হাজৰিকা বা কেশৱ মহন্তই যেতিয়া সংবাদমেল আয়োজন কৰিব আমি সেই সংবাদমেলত অধিক তথ্য আপোনালোকক জনাবলৈ সক্ষম হওঁ যে আজিৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰৰ পঞ্চমখন কেবিনেটত কি কেইটা বিষয়ে স্থান পালে বা কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ল।